ফুকনি গদতি সুদানি পৰীক্ষিত এই মতে আশা যেবে উদ্ধৱ সহিত ইৰা কথমতি কৃষ্ণৰ চৰণে মন ব্ৰজাই পালিলন পাছে গাত চেতন তেজিলা নিশা পয়াতি কৃষ্ণ সুমৰি হাতে মচলিয়া কৃষ্ণ চিত ধীৰ কৰি ৰাম কৃষ্ণৰ বিৰহ বনিল হেৰে প্ৰাণ কান্দতে নিৰন্ত বিদুৰ মিধান কিবা কথা সোধা সখী দেখায় অন্ধকাৰ কৃষ্ণ সূৰ্য অস্ত কৰিলে প্ৰাণ যে আমাৰ কৃষ্ণ কিবা কথা সোধা সখী দেখো অন্ধকাৰ কৃষ্ণ সূৰ্য অস্ত কৰিলে প্ৰাণ যে আমাৰ আন্ধাৰ নহয় বাৰু যেনেকে এতিয়া যে দিন হৈ আছে আমি সমস্ত পোহৰ নহয় দেখা পাইছোঁ যদি ৰাতি হয় লাইট চাকিটো যায় আমিতো দিনলৈকে পোহৰ দেখা নাপাওঁ পাম জানো বাৰু গতিকে কৃষ্ণ যেতিয়া আমাৰ পৰা আঁতৰি গৈছে গতিকে আমি দিনতে আন্ধাৰ নহয়নে বাৰু আমি চকু থাকি অন্ধ হৈছোঁ কাৰণ কৃষ্ণ আমাৰ মাজৰ পৰা নাই এতিয়া গতিকে আমি চকু থাকি আজি অন্ধ হৈছোঁ আৰু যিমান পোহৰ দেখি আমি আজি অন্ধকাৰ ভুগিছোঁ সেইকাৰণে কৃষ্ণক কান্দিছে পাহৰে তুমি যেন আকৌ আমাৰ ওচৰলৈ ঘূৰি আহা ৰাম কাল সৰ্বে ৰাখিলে কি কহিব সখীয়া বেয়া আমাৰ কুশল ৰাম ব্ৰহ্মা হৰি নাপান্ত ধ্যানত নাপান্ত মহাযোগী কোটি কোটি ব্ৰহ্মাণ্ডৰ নাথ নাৰায়ণ এহি মাথে সেৱা কৰি আছিলো শৰণ ৰাম শিশুকে বঞ্চিত হল ৰাম বিলে বিধি হাততে হারাইল যেন প্রভু মোৰ মহা অভাগ্য কহি সখী এহি বুলি উঠবে কান্দন্ত কি যাদৱ মিলিল ভাগু নজানিল কৃষ্ণ কোহা তোতে পায়া লাগো একেলগে কৰৈ সবে শয়ন ভোজন ঈশ্বৰে বুলিয়া নাজা নীলায়ে কুজন ৰাম ক্ষীৰ সাগৰ তয়াসী লত মৈছ দিন ভৈল এক জল
এই মতে ঈশ্বর পায়া যদুগণ মনে মানিলে কয়েন্তে জ্ঞাতি একজন ভিখনর ভূষণ রময়ঙ্গ যাক দেখি হত হরি আপনি বিস্ময় অপূর্ণ প্রাণী কদিয়া অল্প দরিহন লগতে নীলত যেন লোকৰ লোচন রাম দেখিও কৃষ্ণর কর্ম বিরঙ্গন বহুদেব গৃহদয় জরুতপন যাৰ কথাই ক্ষতে হৈ জগত বিনাশ কংস ভয়ে তেন্তে গোকুলত লৈলা বাস বাসুদেব দৈহিক বলিলা প্ৰণামী কংসে ভয়ে পৰ্যটন ছিল গয়ামী ইৰাম হে প্ৰীতি মাতি মোৰ পৰশিলো দুখ ইহাকে সুমৰন্ত মিলয় সন্তোষ রাম রাজসূয় জৈগত দেখিল নেত্রভূতি জুনগতি পাইলে কি পালে দেশ করি হেন কৃষ্ণ যিটো গাইলে নাম গুণ পাপৰি বেদুনায়াৰ পুননি দাৰুণ নিখত হৰি খোচাৰুৱৰণ লোচন দৰ্শনে হৈ পাপ পাতে মোচন জোৰাইল তন মন যেন পৰিষে অমৃত মিলয় মহামুখ্য সিটো হৈ কৃত রাম অর্জুনর রথরয়াগত কাবুকি প্রকাশ বদন যেন কুতিয়ে ৰাম সেই বেলা হৈ যিটো যুদ্ধৰ সন্মুখ পূৰ্ণানন্দ প্ৰভু খাই খাতে দেখৈ মুখ রাম কিতু মুখ পূর্ব ককলতে নেত্র অর্জুনর করে কাতে সারুই সুখে প্রাণ পাৱৈ পৰম ব্ৰত ব্ৰহ্মাতিৰ জাত এ গহ হেনয় কৃষ্ণৰ কোনে পঢ়িবে বিৰহ রাম উগ্রকীন রাজা কবু খায়া সিংহাসনে কর জুড়ে আগত বিনাত নারায়ণে ৰাম আজ্ঞা কৰা মহাৰাজা কোন কৰ্ম কৰে ইহাকে সুমৰন্ত আতি মৰে রামে কি কইব কথা মই ভাগুনি দিলে কবু তলাসন
মাৰিবাকো লাগি ইৰাৰ তথাপি পালে কতাই জননীৰ গতি হৰুৱালো হেন কৃপাময় প্ৰাণ প্ৰতি ৰামহীন স্বামী কৈৰি কোনো মহান্ধ আনক ভুজিবে লাগি কৰিবে বন্ধ ইৰামমিত তেজিয়া মৰিবে বিষ খাই আৰু গতি দাতা আছৈ কৃষ্ণ তবিনা ৰাম যত দ্বৈত কৈ মাধৱক কৰি তাহাকৈ উত্তম গতি দেন্ত শ্ৰী হৰি ইৰাম যিটো প্ৰেম ভাৱ ভোজৈ হেন ভগৱন্ত তাহাদ মহিমা কহি কোনৈ পায়ন্ত ৰামে হেন পূৰ্ণ ব্ৰহ্ম কহাতত পায়ালা হুৰুৱাইলো পক্ষী দেখা মোহৰ ভাই মই অধমক আৰু কিবা সোধা তুমি এহি বুলি উঠবে দত্ত ৰাম খুমৰি সিটো স্বামীৰ চৰণ কহিবাক নোৱাগত দহে তৰু মন ৰামাখি মুখ মুচি পাছে থিয় কৰি বুদ্ধি একোটো বেদি বিদুৰক মাতন্ত সম্বোধি ৰাম শুনিয়ক সখী যেন মিলিল অৱস্থা পূৰ্বা পৰে কহি বুকিছ নৰক কথা খন্দিবাক লাগি পিঠি বীৰ ইৰাম দৈৱকীৰ গৰ্ভে আখি ভৈলায় অৱতাৰ ৰাম ভৈ বহুদেৱে নিয়া গকুলত থোলা কৰিলা বালে কালে তৈতে শিশুলীলা গোপ কিশোৰৰ সংগে ৰংগে বাসৰূপ চাৰি ভ্ৰমিলন্ত যমুনাতি ৰতত মুৰাৰী ইৰামে কংখে পাঞ্চয়া কৈ দেখি যতে কদানব পৰমলীলাই তাক মাৰন্ত মাধৱ ইন্দিৱৰ কৰিলা কৃষ্ণে মহামখভংগ বৰিশিলা পুৰন্দৰে কৰি ৰামে কহাতে মন্দৰ উল্লাসী ভগৱতী ৰাখিলা ব্ৰজক মহা বাত বিষ্ট্ৰী হতে ৰাম শৰত কালত চন্দ্ৰাৱলী ৰাতি পাই দিব্যৰাস ক্ৰিয়া কৰি লন্ত ইৰা
শ্রীরাম শঙ্খচূড় অরিষ্ট বলিষ্ঠ হয় ঘাপুর ধেনুককে শিক মারি নীলাজপুর হীরাম কঙ্খে পাঁচিলে কপাসে আখিলায়ুকুর গোপকমে রাম কৃষ্ণ গৈলা মধুপুর কৃষ্ণ আমি এইচতে ভাগৱত ৰাখিবৰ কাৰণে আগবাঢ়িম কাৰণ সময় হৈছে বাৰু গতিকে ইয়াৰ আগত বৰ ধুনীয়া কথা কৈ থৈ গ'ল এইখিনি ভগৱন্তৰ যিখিনি তেওঁ শিশু কালৰ পৰা কৰি অহা লীলাখিনি নহয় বাৰু আপোনালোকে সকলোৱে জানে সেই লীলাখিনিৰ কথা ধুনীয়াকৈ ভাগৱতৰ একাদশত বৰ্ণনা কৰিছে এতিয়া এটা কথা বুজিব লাগিব আনক ভজিবে লাগি কৰিবে প্ৰবন্ধ অমৃতক তেজীয়া মৰিবে বিষ খাই আৰু গতিদাতা আচৰিত কৃষ্ণত বিনাই গতিকে আমি যিমান ভক্তবৃন্দ বহিছো আমি সমস্তই কৃষ্ণৰ দাস নহয়নে বাৰু হয় না বাৰু আমি কৃষ্ণৰ দাস আমি যাকেই যি নকৰোঁ কিয় প্ৰথম ভগৱন্তই কৃষ্ণহে নাম আহিব লাগিব কৃষ্ণই দাস সেইকাৰণে যদি মোক আকৌ ভজনা কৰি যদি আকৌ অনগতি কৰা আমি যিমান দিন অমৃত খাই আছো আমি তাৰ পৰা নহয় বাৰু বিঘলৈকে হ'ব সেইকাৰণে শ্ৰৱণ কীৰ্তন কৰি বৈকুণ্ঠক যায় এম ভাগৱত যে শুনিছো নহয় বাৰু আমি ইয়াৰ পৰা বহুত কোটি কোটি কিবা পণ্ডিত হ'ব শ্ৰৱণ কীৰ্তন কৰি বৈকুণ্ঠক যায় ধৰ্ম অৰ্থ কাম সবিয়ত পায় এই ভকতৰ সংগতি এই ভাগৱতৰ সংগত যে শ্ৰৱণ শুনিছো আমি ইয়াৰ পৰা বহুত ফল পাম নাপামনে বাৰু বহুত পাম এটা পদে কৈছে আমি একান্ত সকলোৱে শুনিছো নহয় যাতে আমি ইয়াৰ একান্ত আমি হৃদয়ত ৰাখোঁ বা চেষ্টা যত্ন কৰোঁ গতিকে আমি বহুত উপকৃত হ'ম যেনে গীতাই কৈছে নহয় একগোটা শ্লোক যদি শুনয় গীতাৰ তথাপি তোৰ জন্মৰ নাহি অধিকাৰ নহয়নে বাৰু গতিকে আমাক আঁতৰাই থৈ যেনেকৈ প্ৰহ্লাদক যিমান শাস্তি তেওঁক মানে আঁতৰাই ৰাখিছে সেই আমাক তেনেকৈ আৱৰি ৰাখিব সেইকাৰণে আমি শ্ৰৱণৰ কীৰ্তনটো বৰ ডাঙৰ বস্তু গতিকে আমি ইয়াৰ আধাতে আমি আজি পাঠ ৰাখিম কৃষ্ণ রূপ দেখি মধুরা সুন্দরীর তব পুরিলত তৈতে কুলায় লবন্ধ হীরাম কঙ্খ কুমারিলা দেব দৈবকী নন্দ পিতির মাতির পাশে সেরিলা বন্দন এরাম পরিবাক লাগি গইলা প্রভু ছাত্র সন্দীপনি গুরু পড়ায়ন্ত মরা পুপ গুরু দক্ষিণায়া দিলা করিলত কৃষ্ণে অষ্টমহিষ কবিয়া নরক কুমারী মহারূপে ধ্যান পাইলা প্রভু সবাহন্তে দশকত নয় ধৈলা জাত বল বীজ ধৈৰ্য কবে জগত প্ৰখ্যাত দন্ত বক্ৰ বিবিধ রাখণ্ড হালব শিশু পাল কুণ্ড করুষে কণ্ঠ ইরা পাশে 500 পাণ্ডৱৰ হাতে যুদ্ধ জিনি
মৰাইলত গৈলাই অষ্টদশীৰে ইৰম পৰীক্ষিত নামে পালো বংশৰ সন্ততি উত্তৰ নাৰীৰ গৰ্ভে ভুলিলাই তপতি। এতিয়া সেই পৰীক্ষিতে তেওঁ উত্তৰা গৰ্ভত 10 মাহ 10 দিন গৰ্ভত জন্ম লৈ তেওঁৰ নাম পালে পৰীক্ষিত। গতিকে পৰীক্ষিতৰ নামে পাণ্ডুৰ বংশত তেওঁ পাণ্ডুৰ বংশৰ সংগত উত্তৰাৰ নাৰীৰ গৰ্ভে ভৰিলা উত্তপত। গতিকে এই পৰীক্ষিতেও বহুত পৰীক্ষা হৈ পেলাই তেওঁ পৰীক্ষিত নাম পাইছে, নহয়নে বাৰু? আমিও যেতিয়া হৈছোঁ আমি সকলোৱে সেই পৰীক্ষা কৰি পেলাই আমি এটা নাম পাইছোঁ, নহয়নে বাৰু? সেই নামটো বহুত যত্ন কৰিব লাগিব। সেইখিনি উদাহৰণ দিছে পৰীক্ষিত। ইৰাম শৰীৰৰ দহিল দুনীৰ ব্ৰহ্মৰে ধৰি গদা গৰ্ভত ৰাখিলা দামোদৰে। ইৰম মানৱৰ মহায়ুনুগ্ৰহপাছে পাই বুজিলত ৰাজা যুধিষ্ঠিৰ মহাৰাই। ইজৰাইল বংশৰ পাছে বহা এ বহুদিন ধাৰকাব চন্দ্ৰ মাধৱ ভুইলা পাছে প্ৰভু হতবী ৰতী গুণাত্মনতা পাছে কৈ যে বেজাদৱ দুস্মৰ মহাবীৰ নুগুচিল কিছু ভাৰ পৃথিৱীৰ দিয়াইলা বংশক বিপ্ৰ সাপ ভূষলে হবা মনিয়াইলা পাছে প্ৰভা স্নান কৰি দ্বিজপদ ক্ষীণাদিৰ দান কৰিলে ৰুণী সুৰাপান কৃষ্ণৰ মায়ায়ে অতি চেত হইল স্নান করে প্রভু পাশে প্রভা রজল বহিলায়াসনে শিশু অসস্থ শিশু অথচ মানে এজোপা সৰু আহত
গছ সেই সৰু আহৰ তলত মানে তেওঁ মানে ভগৱন্তক ধ্যান কৰিব লৈছে শিশু অস্বস্থল মানে এজোপা আহৰ তলত তেওঁ ধ্যান ইৰা মুৰৰ বেয়া দেখিলা জগত ৰনাখা বুদৰে কৃষ্ণ কৌ ধব তুমি জুৱা প্রভু কয় রাতে যেন গায়ে না গেজু পাশে পাশে সুপি